গাখীৰ গৰম কৰিলে উঠলি উঠে, কিন্তু পানী গৰম কৰিলে কিয় উঠলি নুঠে? চাওক, গাখীৰত যদি আমি দেখোঁ তেন্তে তাত আমি দেখিবলৈ পাওঁ যে কিছু পৰিমাণে শৰ্কৰা থাকে আৰু কিছু পৰিমাণে চৰ্বি জাতীয় পদাৰ্থ থাকে। এতিয়া কথা হ'ল এই চৰ্বি শৰ্কৰা বা এই প্ৰটিনসমূহ আছে গাখীৰৰ ভিতৰত, এই গাখীৰৰ ভিতৰত আটাইতকৈ ওপৰৰ ফালে এই চৰ্বি জাতীয় পদাৰ্থসমূহ থাকে। আৰু এনেদৰে গাখীৰৰ ওপৰত এই চৰ্বি জাতীয় পদাৰ্থসমূহ ওপৰত থোৱাৰ কাৰণে এই চৰ্বিজাতীয় পদাৰ্থসমূহ সদায় এয়াৰৰ কণ্টেক্টত থাকে, অৰ্থাৎ বায়ুৰ লগত সংস্পৰ্শ হৈ থাকে। ফলশ্ৰুতিত এই চৰ্বিজাতীয় পদাৰ্থটো সদায় ঠাণ্ডা হৈ থাকে। এতিয়া যেতিয়া আমি এই গাখীৰটো উতলাওঁ তেতিয়া লগে লগে তলত থকা পানীৰ অংশখিনি লগে লগে ওপৰলৈ ভাপ হৈ উৰি যাব বিচাৰে। আপোনালোকে জানে যে যিকোনো পানী উতলালে তাত থকা পানীখিনি ওপৰলৈ ভাপ হৈ উৰি যায়। একেদৰে গাখীৰত মিহলি হৈ থকা কিছুমান যিখিনি পানী আছে এই পানীখিনি ওপৰলৈ যাব বিচাৰে ভাপৰ ফলত। কিন্তু ওপৰৰ লেয়াৰটোত এই চৰ্বিজাতীয় পদাৰ্থটো থকাৰ কাৰণে পানীখিনি ওপৰলৈ আহোঁতে এই চৰ্বিজাতীয় পদাৰ্থখিনিয়ে বাৰে বাৰে বাধা দিয়ে। ফলশ্ৰুতিত এইদৰে সংঘৰ্ষ এটা হোৱাৰ পাছত যেতিয়া ভাপটো বেছি হৈ যায় বা যেতিয়া গৰমটো বেছি হৈ যায় তেতিয়া পানীখিনি অধিক উতলি উঠিবলৈ এটা শক্তি পাই যায়। ফলশ্ৰুতিত একেলগে এই পানীখিনিয়ে চৰ্বিজাতীয় পদাৰ্থটোক ওপৰলৈ ঠেলি লৈ আনে। গতিকে এইকাৰণে গাখীৰ উতলোৱাৰ লগে লগে এই তলত পানীৰ ভাপখিনিয়ে চৰ্বিখিনি ওপৰলৈ লৈ আনে কাৰণে আমাৰ এই গাখীৰ গৰম কৰাৰ লগে লগে এইদৰে উঠলি উঠে। কিন্তু এটা পানীৰ ক্ষেত্ৰত যদি আমি চাওঁ, পানীত এনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰটিন শৰ্কৰা বা চৰ্বিজাতীয় পদাৰ্থ নাথাকে। ফলশ্ৰুতিত যেতিয়া আমি পানীটো গৰম কৰা যায় তেতিয়া পানীখিনি ওপৰলৈ ভাপ হৈ উৰি আহোঁতে তাত ওপৰৰ যিকোনো এটা লেয়াৰৰ যিকোনো এটা পদাৰ্থই তাক বাধা নিদিয়ে। ফলত ইচ্ছামতে ওপৰলৈ ভাপ হৈ উৰি থাকিব পাৰে কাৰণে কোনো বস্তু ওপৰলৈ উঠাই আনিবলৈ কোনো ধৰণৰ দৰকাৰ নপৰে কাৰণে পানীখিনি উতলাওঁতে কোনো ধৰণৰ তেনেকুৱা ধৰণে একেবাৰে ওপৰলৈ উঠি নাহে। গতিকে এইকাৰণে গাখীৰ উতলালে আমাৰ এই গাখীৰখিনি ওপৰলৈ উঠলি আহে আৰু পানী উতলালে ওপৰলৈ এইদৰে পানী উঠলি উঠি নাহে।